নমস্কাৰ সকলোকে UGC নেট JRF ইন আসামে চ্যানেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আৰু যিহেতু পৰীক্ষা পালেহি, সকলোৱে চাগে নিশ্চয় ভালদৰে পঢ়া শুনা কৰি আছে। আশা কৰিছোঁ সকলো ভালকৈ পঢ়া শুনা কৰি যাওক, যিহেতু পৰীক্ষালৈ আৰু এমাহ নাইয়ে। এতিয়া আহিছোঁ যে আজি এই ভিডিঅ'টোৰ জৰিয়তে মই অসমীয়া লোকসাহিত্যৰ অৰ্থাৎ অসমীয়া বিষয়ৰ যিখন চিলেবাছ আছে নেটৰ, সেই চিলেবাছখনৰ ইউনিট 1-2 বিষয়ে আলোচনা কৰিম, অৰ্থাৎ অসমীয়া লোকসাহিত্য। আৰু ইয়াৰ আগৰ ভিডিঅ'কেইটাত মই 23 ফেব্ৰুৱাৰী যি 2023 চনত নেটৰ পৰীক্ষা হৈ গ'ল, সেই নেটৰ পৰীক্ষাৰ প্ৰশ্নসমূহ আলোচনা কৰি আছিলোঁ। গতিকে আপোনালোকে যদি সেই ভিডিঅ'কেইটা চোৱা নাই তেনেহ'লে চাই ল'ব, কিয়নো সেইকেইটাই আপোনালোকক বহু উপকৃত কৰিব বুলি মই আশা ৰাখিছোঁ। কাৰণ PVCA কুৱেশ্যন কৰাটো অতিকৈ জৰুৰী, গতিকে আপোনালোকে সেইকেইটা ভিডিঅ' চাই ল'ব। এতিয়া আহিছোঁ যে আমি ইউনিট 1ৰ অসমীয়া লোকসাহিত্য। ইয়াত কেইটামান চাব পইণ্ট আছে, আমি সেই চাব পইণ্টকেইটা চাই লওঁ আহক। অৰ্থাৎ এইখিনি টপিক আমি কভাৰ কৰিব লাগিব এইটো ইউনিটৰ, ঠিক আছে? এতিয়া আহিছোঁ যে অসমীয়া লোকসাহিত্য প্ৰকাৰ আৰু বৈশিষ্ট্য, অৰ্থাৎ আমি অসমীয়া লোকসাহিত্য কি হয়, আনহাতে ইয়াৰ বৈশিষ্ট্য কি কি আৰু ইয়াৰ প্ৰকাৰ কি কি, এই সম্পৰ্কে জানিব লাগিব। তাৰপাছতে আমি মালিতা অৰ্থাৎ বেলাত, মালিতা বা বেলাত, আমি এই মালিতা বা বেলাতসমূহ হৈছে ফুলকৰ গীত, মণিকৰ গীত, জনা গাভৰুৰ গীত, বদন ফুকনৰ গীত, কইনা বাৰমাহী গীত, এইবোৰৰ বিষয়ে পঢ়িব লাগিব খুব বিতংকৈ। আৰু অসমীয়া লোকগীতৰ বিষয়ে পঢ়িব লাগিব, অৰ্থাৎ আইনাম, উমলা গীত, বিয়ানাম, বিহুনাম, গোৱালপৰীয়া লোকগীত আদি আমি এইসমূহ আলোচনা কৰিব লাগিব। আৰু সাধুকথা, ফকৰা যোজনা আৰু প্ৰবাদ প্ৰবচন, এইখিনিও আমি পঢ়িব লাগিব। আজি মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে অসমীয়া লোকসাহিত্য কি হয় আৰু ইয়াৰ বৈশিষ্ট্য কি আৰু ইয়াৰ প্ৰকাৰ কি কি, সেই বিষয়ে আলোচনা কৰিম। বাকী পৰৱৰ্তী ভিডিঅ'ত মই বাকীখিনি আলোচনা কৰিবলৈ চেষ্টা কৰিম, ঠিক আছে? আজি আহিছোঁ তেতিয়াহ'লে অসমীয়া লোকসাহিত্য প্ৰকাৰ আৰু বৈশিষ্ট্য সম্পৰ্কে জানিবলৈ। ইয়াৰ আগতে মই কৈ দিওঁ যে মই এই ইউনিটটোৰ কাৰণে কি কি কিতাপ পঢ়িছিলোঁ সেই সম্পৰ্কে আপোনালোকে অসমীয়া লোকসাহিত্যৰ বিষয়ে পঢ়িবলৈ হ'লে আপোনালোকে কেইখনমান কিতাপ পঢ়িব লাগিব, তেতিয়া আপোনালোকে খুব ভালদৰে বুজি পাব কথাখিনি। এতিয়া যে অসমীয়া সাহিত্যৰ দৃষ্টিপাত, এই কিতাপখন আপোনালোকে ল'বই, ডক্টৰ হেমন্ত কুমাৰ শৰ্মা ছাৰৰ হয়, এইখন আপোনালোকে পঢ়িব। এইখনত অসমীয়া লোকসাহিত্যৰ বিষয়ে খুব ভালকৈ আছে, ইয়াৰ প্ৰকাৰৰ বিষয়ে আছে, আৰু এইখন প্ৰকাশ হৈছিলে 1961 চনত। আপোনালোকে এই কিতাপখন মনত ৰখাৰ উপৰিও এইখনৰ লেখকজন আৰু প্ৰকাশৰ চনটো মনত ৰাখিব, কাৰণ এই কিতাপসমূহৰ কথাও পৰীক্ষাত আহে। তাৰপিছতে আপোনালোকে অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত ডক্টৰ সত্যেন্দ্ৰনাথ শৰ্মা, এইখনতো সকলোৰে ওচৰত আছেই নিশ্চয়, কাৰণ এইখন দীৰ্ঘিতে ল'বলগীয়া কিতাপ হয়। গতিকে আপোনালোকে এই কিতাপখনো লৈ ল'ব বা পঢ়িব। এইখন কিতাপতো সত্যনাথ শৰ্মাই খুব সুন্দৰভাৱে অসমীয়া লোকসাহিত্য, অসমীয়া লোকগীত, বিয়ানাম, বিহুগীত, এই সকলোবোৰ কথা খুব ভালকৈ আলোচনা কৰি থৈছে। গতিকে আপোনালোকে এইখন কিতাপো লৈ ল'ব। তাৰপাছতে আহিছে যে অসমীয়া লোকসাহিত্যৰ ৰূপৰেখা, ডক্টৰ লীলা গগৈ, এই কিতাপখনো আপোনালোকে লৈ ল'ব। এই কিতাপখনত আপোনালোকে কি পাব জানেনে, আপোনালোকে এই গীতসমূহৰ বিষয়ে খুব ভালদৰে পাব আৰু গোটেই গীতখিনিৰ কথা ইয়াত ভালকৈ আছে, আৰু এই কিতাপখনৰ পৰা বহুতো কমন পৰে। গতিকে আপোনালোকে এই কিতাপখনৰ গীতসমূহৰ পন্থীসমূহ চাব, কাৰণ পন্থীবোৰ দিও কেতিয়াবা পৰীক্ষাত দি দিয়ে। গতিকে এই কিতাপকেইখন চোৱাৰ উপৰিও আপোনালোকে কিতাপৰ লেখকৰ নাম আৰু প্ৰকাশৰ চনটোও চাব। মই প্ৰকাশৰ চনটো লগত দি দিছোঁ, আপোনালোকে ভালদৰে চাই ল'ব, কাৰণ কেতিয়াবা আপোনালোকে ক্ৰম অনুসৰি সজাবলৈ আহিব। আনহাতে আৰু এখন হৈছে যে অসমীয়া সাহিত্যৰ ৰূপৰেখা, মহেশ্বৰ নেওগৰ। অসমীয়া সাহিত্যৰ ৰূপৰেখাখনতো লোকসাহিত্যৰ বিষয়ে অৰ্থাৎ অসমীয়া লোকসাহিত্যৰ কথা খুব ভালদৰে আলোচনা কৰা আছে, গতিকে আপোনালোকে এইখন কিতাপো পঢ়িব পাৰে। মুঠতে অসমীয়া লোকসাহিত্যৰ বিষয়ে আপোনালোকে অসমীয়া সাহিত্যৰ ৰূপৰেখা, অসমীয়া লোকসাহিত্যৰ ৰূপৰেখা আৰু অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত আৰু অসমীয়া সাহিত্যৰ দৃষ্টিপাত, এইকেইখন গ্ৰন্থ পঢ়িলেই হ'ব। এইকেইখন গ্ৰন্থতে খুব সুন্দৰকৈ আছে, গতিকে আপোনালোকে এইকেইখন গ্ৰন্থ লৈ ল'ব যদি কোনোবাই লোৱা নাই। এতিয়া আহিছোঁ যে আমি অসমীয়া লোকসাহিত্যৰ প্ৰকাৰ আৰু বৈশিষ্ট্য সম্পৰ্কে। এতিয়া আহিছোঁ যে লোকসাহিত্যৰ বৈশিষ্ট্য আৰু লোকসাহিত্যৰ প্ৰকাৰ সম্পৰ্কে জনাৰ আগতে আমি লোকসাহিত্য কি হয় এই সম্পৰ্কে জানি ল'ব লাগিব, ঠিক আছে? গতিকে লোকসাহিত্য হৈছে যে প্ৰাচীন যুগৰ পৰা প্ৰচলিত হৈ অহা এবিধ সাহিত্যই হৈছে লোকসাহিত্য, আৰু এইবিধ সাহিত্য লিখিত সাহিত্যৰ উদ্ভৱ নোহোৱাৰ আগতেই সৃষ্টি হোৱা সাহিত্য, অৰ্থাৎ কোনো ধৰণৰ লিপি ব্যৱহাৰ নোহোৱাকৈ মুখে মুখে প্ৰচলিত হৈ অহা এবিধ সাহিত্যই হৈছে লোকসাহিত্য। কবিতা, নাটক, চুটিগল্প, উপন্যাস, এইবোৰ ৰচনা হোৱা বহুকাল পূৰ্বেই এইবিধ সাহিত্যৰ সৃষ্টি হৈছিল, আৰু মানুহৰ জনসাধাৰণৰ মুখে মুখে, নিৰক্ষৰ মানুহৰ মুখে মুখে
প্ৰচলিত হৈ অহা এবিধ সাহিত্যই হৈছে লোকসাহিত্য। গতিকে এবিধ সাহিত্যক জনসাহিত্য বা মৌখিক সাহিত্য বুলিও কোৱা হয়। জনসাহিত্য বুলি কোৱা হয় কাৰণ জনসাধাৰণৰ মুখে মুখে প্ৰচলিত হৈ অহা বাবে এবিধ সাহিত্যক জনসাহিত্য বুলি কোৱা হয়, আৰু মুখে মুখে প্ৰচলিত হোৱা বাবে ইয়াক মৌখিক সাহিত্য বুলি কোৱা হয়। ইয়াত কোনো ধৰণৰ লিখিত ব্যৱস্থা নাছিলে, অৰ্থাৎ ইয়াত কোনো ধৰণৰ লিখা হোৱা নাছিলে, আৰু ই মুখে মুখে প্ৰচলন হৈ আহিছিলে, আৰু মুখে মুখে মুখ বাগৰিয়ে ইয়াৰ জনপ্ৰিয়তাও ই লাভ কৰিছিলে। ঠিক আছে, তেতিয়াহ'লে এতিয়া আমি লোকসাহিত্য কি গম পালোঁ। লোকসাহিত্য সম্পৰ্কে বহুজনে, বহু পণ্ডিতে বহু ধৰণে লোকসাহিত্য ভাগ কৰিছে। নবীন চন্দ্ৰ শৰ্মা, সত্যেন্দ্ৰনাথ শৰ্মা, মহেশ্বৰ নেওগ বা আন বহুতো পণ্ডিতে বহুত ধৰণে ভাগ কৰিছে। এতিয়া আমি ইয়াত আলোচনা কৰিম যে নবীন চন্দ্ৰ শৰ্মাই লোকসাহিত্য কেইটা ভাগত ভাগ কৰিছে। নবীন চন্দ্ৰ শৰ্মাই লোকসাহিত্যক পাঁচটা ভাগত ভাগ কৰিছে, সত্যেন্দ্ৰনাথ শৰ্মাই তিনিটা ভাগত ভাগ কৰিছে, আনহাতে প্ৰফুল্ল দত্ত গোস্বামীয়ে ছটা ভাগত আৰু হেমন্ত কুমাৰ শৰ্মাই তিনিটা ভাগত ভাগ কৰি দেখুৱাইছে। গতিকে ইয়াৰ পৰা কুৱেশ্যন আহে যে কেতিয়াবা সত্যেন্দ্ৰনাথ শৰ্মাই লোকসাহিত্য, অসমীয়া লোকসাহিত্য কেইটা ভাগত ভাগ কৰিছে বা হেমন্ত কুমাৰ শৰ্মাই কেইটা ভাগত ভাগ কৰিছে, এনেধৰণৰ কুৱেশ্যন আহিব পাৰে। প্ৰিভিয়াছ ইয়াৰত আপোনাৰ অসমীয়া লোকসাহিত্য সত্যেন্দ্ৰনাথ শৰ্মাই কেইটা ভাগত ভাগ কৰিছে, এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে 2018-19 বৰ্ষত। গতিকে নেক্সট আকৌ প্ৰফুল্ল দত্ত গোস্বামী বা হেমন্ত কুমাৰ শৰ্মাৰ কথাও আহিব পাৰে। গতিকে আপোনালোকে এইখিনি জানি লোৱাটো অতিকৈ দৰকাৰী। গতিকে নবীন চন্দ্ৰ শৰ্মাই অসমীয়া লোকসাহিত্যক পাঁচটা ভাগত ভাগ কৰিছে। তেওঁ ভাগকেইটাক এনেদৰে দিছে: লোকগীত, বৰ্ণনাত্মক মৌখিক কাহিনী, প্ৰবাদ, প্ৰৱচন, যোজনা, সাথৰ আৰু মন্ত্ৰ। আনহাতে সত্যনাৰায়ণ শৰ্মাই আকৌ তিনিটা ভাগত ভাগ কৰিছে, এটা লোকগীত বুলি কৰিছে, আনটো ফকৰা যোজনা আৰু প্ৰবচন বুলি কৰিছে, আৰু ইটো সাধুকথা বুলি কৰিছে। তাৰপাছতে আহিলে প্ৰফুল্ল দত্ত গোস্বামী। প্ৰফুল্ল দত্ত গোস্বামীয়ে অসমীয়া লোকসাহিত্যক ছটা ভাগত ভাগ কৰি দেখাইছে। তেওঁ সাধুকথা বা কাহিনী, গীত, দৃষ্টান্ত, যোজনা, প্ৰবাদ, মন্ত্ৰ এনেধৰণে ছটা ভাগ কৰিছে, আৰু হেমন্ত কুমাৰ শৰ্মাই তিনিটা ভাগ কৰিছে, লোকগীত, ফকৰা যোজনা, সাথৰ, পতন্ত্ৰ, সাধুকথা। কেতিয়াবা এনেকুৱা কুৱেশ্যন আহিব পাৰে যে অসমীয়া লোকসাহিত্যক তিনিটা ভাগত ভাগ কৰা ব্যক্তি দুজনৰ থূল বিচাৰ কৰি উলিওৱা, এনেকৈ দি দিব তলত, ধৰক সত্যেন্দ্ৰনাথ শৰ্মা, হেমন্ত কুমাৰ শৰ্মা দিব, প্ৰফুল্ল গোস্বামী, এনেদৰে আপোনালোকক বাছি উলিয়াবলৈ দিব। গতিকে আপোনালোকে এনেধৰণে মনত ৰাখিব যে কোনে কেইধৰণে ভাগ কৰি উলিয়াইছে। ঠিক আছে, এতিয়া আমি আলোচনা কৰিম যে অসমীয়া লোকসাহিত্যৰ প্ৰকাৰ, অসমীয়া লোকসাহিত্য কেনেধৰণে ভাগ কৰিছে এই সম্পৰ্কে পণ্ডিতসকলে কেনেধৰণে ভাগ কৰিছে এই কথা আমি গম পালোঁ। কিন্তু আমি ইয়াৰে এজন পণ্ডিতৰ মতটোকে আলোচনা কৰিম। গতিকে আমি সত্যনাৰায়ণ শৰ্মাই অসমীয়া লোকসাহিত্যক তিনিটা ভাগত ভাগ কৰিছে, লোকগীত, ফকৰা যোজনা আৰু সাধুকথা। এই তিনিটা ভাগত কেনেকুৱা ধৰণৰ গীতসমূহ সোমাই আছে এই সম্পৰ্কে আমি আলোচনা কৰিম। গতিকে আমি সত্যনাৰায়ণ শৰ্মাৰ ভাগটোকে আলোচনা কৰিবলৈ ওলাইছোঁ। লোকসাহিত্যক বিভিন্নজনে ভিন্ন ধৰণে ভাগ কৰিছে যদিও আমাৰ এই আলোচনাত আমি সত্যেন্দ্ৰনাথ শৰ্মাৰ লোকসাহিত্যৰ ভাগকেইটাকে বিশেষকৈ আলোচনা কৰিম। গতিকে অসমীয়া লোকসাহিত্যক প্ৰধানকৈ তিনিটা ভাগত ভাগ কৰিছে তেখেতে: লোকগীত, ফকৰা যোজনা বা প্ৰবচন, সাধুকথা। আনহাতে লোকগীতক আকৌ তিনিটা ভাগত ভাগ কৰিব পাৰি: অনুষ্ঠানমূলক লোকগীত, আখ্যানমূলক লোকগীত আৰু বিবিধ বিষয়ক লোকগীত, বিবিধ বিষয়ক গীত। ঠিক আছে, লোকগীত আমি আজি আমাৰ এই আলোচনাত আজি লোকগীতৰ প্ৰকাৰসমূহৰ বিষয়ে লোকগীতৰ প্ৰকাৰসমূহৰ বিষয়ে আলোচনা কৰিম। পৰৱৰ্তী সময়ত বাকী সাধুকথা, ফকৰা যোজনা এই সম্পৰ্কে আলোচনা কৰা হ'ব। গতিকে লোকগীতৰ প্ৰকাৰসমূহ কি, কেনেকুৱা ধৰণৰ, কি কি গীত ইয়াত সোমাই আছে সেই সম্পৰ্কে আলোচনা কৰিম। এই চাৰ্টখনৰ জৰিয়তে মই আপোনালোকক বুজাই দিম যে লোকগীত কি কি, ইয়াৰ ভাগসমূহ কি কি বা কি কি সোমাই আছে। ঠিক আছে, এই চাৰ্টখন জৰিয়তে আপোনালোকে সকলোবোৰ কথা বুজি পাব। এতিয়া আহিছোঁ লোকগীত। লোকগীতক প্ৰধানকৈ আমি তিনিটা ভাগত ভাগ কৰিছোঁ: অনুষ্ঠানমূলক লোকগীত, আখ্যানমূলক লোকগীত আৰু বিবিধ বিষয়ক লোকগীত। ঠিক আছে, গতিকে আখ্যানমূলক লোকগীতক আকৌ মালিতা বা বেলাত বুলিও কোৱা হয়। বা এনেকুৱা কেতিয়াবা আখ্যানমূলক লোকগীত বুলি নিদি মালিতা বা বেলাত বুলিও দিব পাৰে। গতিকে আপোনালোকে এইটো কথাও জানিব লাগিব যে আখ্যানমূলক গীতসমূহেই মালিতা বা বেলাত। গতিকে এতিয়া আহিছে অনুষ্ঠানমূলক গীত। অনুষ্ঠানমূলক লোকগীতসমূহ কোনবোৰ? অনুষ্ঠানমূলক গীত হৈছে আইনাম, বিয়ানাম, বিহু গীত আৰু বহুতো গীত আছে। সেই সম্পৰ্কে আমি পৰৱৰ্তী সময়ত বহলকৈ আলোচনা কৰিম। এতিয়া মই আইনাম, বিয়ানাম, বিহু গীত এইসমূহ হৈছে অনুষ্ঠানমূলক লোকগীতৰ অন্তৰ্গত। আনহাতে আখ্যানমূলক লোকগীত বা মালিতা বা বেলাতসমূহক আকৌ তিনিটা ভাগত ভাগ কৰিব পাৰি: বুৰঞ্জীমূলক, কিম্বাদন্তী বা জনশ্ৰুতিমূলক আৰু কাল্পনিক। এই বুৰঞ্জীমূলকৰ ভিতৰতো বহু গীত আছে, কিম্বাদন্তী বা জনশ্ৰুতিমূলকৰ ভিতৰতো বহুতো গীত আছে আৰু কাল্পনিকৰ ভিতৰতো বহুতো গীত আছে। এতিয়া আহিছোঁ যে বুৰঞ্জীমূলক লোকগীত। বুৰঞ্জীমূলক লোকগীত কোনবিলাক?
বুৰঞ্জীমূলক গীতবিলাক হৈছে নাহৰৰ গীত, চিকুণ সৰিয়হৰ গীত, জয়মতী কুঁৱৰীৰ গীত, গৰীনাথ সিংহৰ গীত আৰু মণিৰাম দেৱানৰ গীত। এই গীতসমূহ বুৰঞ্জীমূলক অৰ্থাৎ বুৰঞ্জী প্ৰধান। বুৰঞ্জীৰ কাহিনীৰ বিভিন্ন কাহিনীক লৈ এই গীতসমূহ ৰচনা কৰা হৈছিল। গতিকে জয়মতী কুঁৱৰীৰ গীত, গৰীনাথ সিংহৰ গীত, মণিৰাম দেৱানৰ গীত বুলি এইসমূহ গীতক কোৱা হয়। আনহাতে কিম্বদন্তী বা জনশ্ৰুতিমূলক গীতসমূহৰ ভিতৰত হৈছে মণিকোঁৱৰৰ গীত, ফুলকোঁৱৰৰ গীত, জনা গাভৰুৰ গীত, মইনামতীৰ গীত আৰু কমলাকোঁৱৰৰ গীত। এই গীতসমূহ কোনবোৰ হৈছে জনশ্ৰুতিমূলক। আৰু কাল্পনিক গীত বুলি ক'লে বাৰমাহী গীত, দুবলা শান্তিৰ গীত, মধুমতীৰ গীত আৰু জয়ধন বনিয়াৰ গীত, এই গীতসমূহক বুজা যায়। আৰু বিবিধ বিষয়ক গীত বুলি ক'লে কোনবিলাক গীতক বুজা যায়? নিচুকনি গীতবোৰ বিবিধ বিষয়ক, গৰখীয়া গীত, নাও খেলোৱা গীত, এই গীতবোৰ হৈছে বিবিধ বিষয়ক গীতৰ অন্তৰ্গত। গতিকে বুৰঞ্জীমূলক গীতসমূহৰ ভিতৰত এই গীতসমূহৰ ভিতৰুৱা বহুত কুৱেশ্যন আহে আৰু এইসমূহ মই বহলকৈ পৰৱৰ্তী সময়ৰ ভিডিঅ' কেইটাত আলোচনা কৰিম। মই ভালকৈ চিলেবাছখনত যিকেইটা গীত আছে গীত থকাৰ উপৰিও মই আৰু কিছুমান গীতৰো আলোচনা কৰিম, কিয়নো চিলেবাছখনত থকা কেৱল গীতকেইটাই নাহে আজিকালি, আৰু বহুতো গীত আহে। গতিকে আপোনালোকে সকলোবোৰ গীত চাব লাগিব, কি হয়, কেনেকুৱা হয় ডেফিনেশ্যনটো জানিলেও আপোনালোকে এটলিষ্ট তাৰ যদি পন্থীটো আহে তেতিয়া আপোনালোকে সেইটো চিনাক্ত কৰিব পাৰিব। গতিকে বুৰঞ্জীমূলক গীতসমূহ হৈছে নাহৰ গীত, চিকুণ সৰিয়হৰ গীত, এইসমূহ কিম্বদন্তী বা জনশ্ৰুতিমূলক। কেতিয়াবা আহিব পাৰে যে মালিতা বা বেলাধসমূহক কেইটা ভাগত ভাগ কৰিব পাৰি? বুৰঞ্জীমূলক তিনিটা ভাগত, বুৰঞ্জীমূলক, কিম্বদন্তী বা জনশ্ৰুতিমূলক আৰু কাল্পনিক। আনহাতে কেতিয়াবা নাহৰৰ গীতটো কোনটো গীতৰ কোনটো ভাগৰ অন্তৰ্গত আহিব পাৰে, বুৰঞ্জীমূলক নে জনশ্ৰুতিমূলক নে কাল্পনিকমূলক নে, গতিকে আপোনালোকে এনেকৈ চাৰ্ট এখন বনাই ল'ব, তেতিয়া আপোনালোকে বুজিবলৈ সহজ হ'ব যে অনুষ্ঠানমূলক লোকগীত কোনবোৰ, আখ্যানমূলক কোনবোৰ, বিবিধ বিষয়ক কোনবোৰ। ঠিক আছে, ইয়াৰ পাছতে আমি অসমীয়া লোকসাহিত্যৰ বৈশিষ্ট্যসমূহৰ বিষয়ে আলোচনা কৰিম। অসমীয়া লোকসাহিত্যৰ বিভিন্ন বৈশিষ্ট্য আছে, এই বৈশিষ্ট্যসমূহনো কেনেকুৱা ধৰণৰ এই সম্পৰ্কে আমি আলোচনা কৰিম। লোকসাহিত্যৰ প্ৰথমটো বৈশিষ্ট্যলৈ আহিছোঁ। লোকসাহিত্যৰ প্ৰথমটো বৈশিষ্ট্যত কৈছে যে লোকসাহিত্য লোকবিশ্বাসৰ প্ৰতিচ্ছবি, অৰ্থাৎ লোকসাহিত্যত লোকবিশ্বাস দেখিবলৈ পোৱা যায়। লোকবিশ্বাস মানে হৈছে যে আমাৰ সমাজখনত অৰ্থাৎ জনসাধাৰণৰ মাজত বিভিন্ন পৰম্পৰা আছে আৰু সেই পৰম্পৰা আৰু অভিজ্ঞতাৰ জৰিয়তে লোকবিশ্বাসবোৰ সৃষ্টি হয়, মানুহৰ মাজত বিভিন্ন লোকবিশ্বাসৰ সৃষ্টি হয়। গতিকে এই লোকবিশ্বাসৰ জৰিয়তে লোকসাহিত্যত বিভিন্ন ধৰণৰ গীত মাত আছে, লোকসাহিত্যৰো সৃষ্টি হয় বুলি ক'ব পাৰি। অৰ্থাৎ লোকসাহিত্যত লোকবিশ্বাস থকাটো অতি অৰ্থাৎ থাকিবই মানে, এই সেইবাবে কোৱা হৈছে যে লোকসাহিত্য লোকবিশ্বাসৰ প্ৰতিচ্ছবি, অৰ্থাৎ লোকজীৱন, পৰম্পৰা আৰু অভিজ্ঞতাই লোকবিশ্বাস সৃষ্টি কৰে। লোকবিশ্বাসে যুক্তি তৰ্ক স্বীকাৰ নকৰে কিন্তু পৰম্পৰা স্বীকাৰ কৰে, অৰ্থাৎ মানুহৰ মাজত যি পৰম্পৰা আছে, যি অন্ধবিশ্বাসৰ পৰম্পৰা, সেই পৰম্পৰাৰ জৰিয়তে লোকবিশ্বাস এটা হয় আৰু লোকবিশ্বাস লোকসাহিত্যৰ লগত জড়িত হৈ পৰে। ক'বলৈ গ'লে উদাহৰণস্বৰূপে আমি দেখোঁ যে ভেকুলী বিয়াৰ নাম, ভেকুলী বিয়া কিয় পতা হয়? ভেকুলী বিয়া, মানুহে বিশ্বাস কৰে যে ভেকুলী বিয়া যদি কৰাই দিয়া হয় তেতিয়াহ'লে বৰষুণ আহিব, বৰষুণ আহিলে কি হ'ব, খেতি পথাৰ ভাল হ'ব, গতিকে মানুহে সেইবাবে ভেকুলী বিয়া পালন কৰে। কিন্তু এইটো এটা লোকবিশ্বাসহে, মানুহৰ মাজত প্ৰচলিত ই এটা পৰম্পৰা, এই পৰম্পৰাৰ জৰিয়তে ই এটা লোক পৰম্পৰাৰ জৰিয়তে এবিধ ভেকুলী বিয়াৰ নামৰ আৰম্ভণি হৈছে, মানুহৰ মুখে মুখে এইবোৰ প্ৰচলিত হৈ আহিছে। গতিকে লোকসাহিত্যত ভেকুলী বিয়াৰ নাম, অপেশ্বৰী সবাহৰ নাম, আই নাম, আই নামকো কোৱা হয় যে যেতিয়া আই ওলোৱা হয় তেতিয়া আই সাত ভনীৰ বাবে এই গীত পৰিৱেশন কৰা হয় আৰু আই তেতিয়া নাইকিয়া হৈ যায় বুলি কোৱা হয়, সেইবাবে আই নাম পতা হয়। গতিকে এইবোৰ একোটা একোটা লোকবিশ্বাস হয়। আনহাতে মহোহো গীত, ভেকুলী বিয়াৰ নাম, অপেশ্বৰী গীত, এইবোৰ সকলো লোকবিশ্বাসৰ ভিত্তিত জন্ম লোৱা একোবিধ লোকসাহিত্যৰ অন্তৰ্গত গীত হয়। গতিকে ইয়াত কৈছে যে ভেকুলীৰ লগত ইন্দ্ৰদেৱতাৰ সম্পৰ্ক কেনেকৈ হ'ল? এই প্ৰশ্নটোৰ যথাৰ্থ উত্তৰ পোৱাৰ আগতে লোকবিশ্বাসে এইটো কয় যে ভেকুলী বিয়াৰ নাম গালেই বৰষুণ দিয়ে, অৰ্থাৎ লোকবিশ্বাসটোকহে মুখ্যতে লোকবিশ্বাসকে গুৰুত্ব দিয়া হয়, ইয়াৰ লগত জড়িত বেলেগবোৰক গুৰুত্ব দিয়া নহয়। অৰ্থাৎ ভেকুলীৰ লগত ইন্দ্ৰ দেৱতাৰ সম্পৰ্ক কেনেকৈ হ'ল, এইটো যুক্তি মানুহে বিচাৰি নাথাকে, কেৱল পৰম্পৰাটো বা বিশ্বাসটোৰ লোকবিশ্বাস পৰম্পৰা বা পৰম্পৰা বা লোকবিশ্বাস আছে বাবে মানুহে এইবিধ ভেকুলী বিয়া পালন কৰে, সেয়েহে ভেকুলী বিয়াৰ নাম গালে বৰষুণ দিয়ে বুলি মানুহে ভাবে। ই এক পৰম্পৰা জড়িত লোকবিশ্বাস হয়। এনে লোকবিশ্বাসৰ ফলতেই ভেকুলী বিয়াৰ নাম, অপেশ্বৰী সবাহৰ নাম, আই নাম, মহোহো গীত আদিৰ জন্ম হৈছে। এইবিধ লোকসাহিত্যৰ বুকুত লোকজীৱনৰ মনস্তাত্ত্বিক দিশটো দেখিবলৈ পোৱা যায়।
গতিকে আপোনালোকে গম পালে যে লোকসাহিত্য লোকবিশ্বাসৰ প্ৰতিচ্ছবি, অৰ্থাৎ লোকসাহিত্যত লোকবিশ্বাস দেখিবলৈ পোৱা যায়। 2 নম্বৰ বৈশিষ্ট্যটোলৈ আহিছোঁ। লোকসাহিত্যৰ এটা প্ৰধান লক্ষণ হৈছে বা ইয়াৰ বৈশিষ্ট্য হৈছে যে ই নৈব্যক্তিকতা, অৰ্থাৎ ইয়াক নৈব্যক্তিকতা বুলি কোৱা হৈছে কিয়নো লোকসাহিত্য প্ৰাচীন যুগৰ পৰা প্ৰচলিত হৈ আহিছে, অৰ্থাৎ লিখিত সাহিত্যৰ উদ্ভৱ নোহোৱাৰ বহু পূৰ্বৰ পৰা পুৰণি কালৰ পৰা ই মানুহৰ মুখে মুখে প্ৰচলিত হৈ আহিছে। কিন্তু ইয়াৰ ৰচক কোন বা ইয়াক কোনে লিখিছিলে এই সম্পৰ্কে কিন্তু কোনো ধৰণৰ কথা পোৱা নাযায়, অৰ্থাৎ ই লেখক বা ৰচকৰ নামোল্লেখ এই গীতসমূহ বা এই লোকসাহিত্যৰ সাহিত্যসমূহত ক'তো পোৱা নাযায়। গতিকে দেখিবলৈ পোৱা যায় যে জয়মতী কুঁৱৰী গীত, মণিৰাম দেৱানৰ গীত বা নিচুকনি গীতেই হওক বা ফুলকৰৰ গীতেই হওক, এই গীতসমূহত কোনো ধৰণৰ ৰচক বা উল্লেখ নাম ৰচক বা লেখকৰ কোনো ধৰণৰ নাম পোৱা নাযায়। এইবোৰ কোনে ৰচনা কৰিছিল, কেতিয়া ৰচনা কৰিছিল, এইবোৰো কোনো ধৰণৰ পোৱা নাযায়। সেয়েহে ইয়াক মুখ বাগৰি ই কেৱল মুখ বাগৰিহে আহিছে, জনসাধাৰণৰ মুখে মুখে ই মুখ বাগৰিয়ে প্ৰচলিত হৈ আহিছে আৰু ই এনেদৰে জনপ্ৰিয়তা লাভ কৰিছে। সেয়েহে কোৱা হয় যে ইয়াৰ কোনো ধৰণৰ লেখক ৰচক নাই, ৰচকৰ নাম উল্লেখ নাই, সেইবাবে ইয়াক কোৱা হয় যে ই নৈব্যক্তিক, অৰ্থাৎ ই ব্যক্তি নিৰপেক্ষ হয়। 3 নম্বৰ বৈশিষ্ট্যটো হৈছে যে লোকসাহিত্যৰ আন এক প্ৰধান লক্ষণ হৈছে সৰলতা, অৰ্থাৎ লোকসাহিত্যৰ যিসমূহ সাহিত্য আছে, অৰ্থাৎ লোকসাহিত্যসমূহ বহুত সৰল আৰু ইয়াৰ ভাষা সৰল বা ইয়াৰ প্ৰকাশভংগী সৰল। ইয়াত কোনো ধৰণৰ কঠিন শব্দ দেখিবলৈ পোৱা নাযায়, অৰ্থাৎ ইয়াত কৈছে যে ভাৱৰ স্বচ্ছতা, ভাষাৰ সৰলতা আৰু শব্দৰ কোমলতা গীতি সাহিত্যৰ মূল বস্তু, অৰ্থাৎ ইয়াৰ শব্দৰ কোমল আৰু লোকসাহিত্য জনসাধাৰণৰ সম্পদ হয়। ই জনসাধাৰণৰ সম্পদ হয়, মানুহৰ মুখে মুখে প্ৰচলিত এক সাহিত্য হয়। নিৰক্ষৰ চহা মানুহৰ মনৰ কথাৰে তেওঁবিলাক লৈয়ে ৰচনা কৰা হয় এই সাহিত্য। গতিকে মানুহৰ নিৰক্ষৰ যিবোৰ চহা লোক আছে, সেই চহা লোকসকলৰ কথাবোৰৰ জৰিয়তে এই গীতসমূহ ৰচনা কৰা হয়। সেইবাবে এইবোৰ অতি সহজ হয় যাতে সকলোৱে বুজি পায়, সকলোৱে গাব পাৰে, সেইবাবে ইয়াক সহজ বা সৰল বুলি কোৱা হৈছে। আনহাতে ইয়াত কোনো ধৰণৰ জটিলতাৰ সাজ নাই, কোনো ধৰণৰ জটিল শব্দৰ ব্যৱহাৰ নাই যাতে বেলেগ আন কোনো লোকে ক'ব নোৱাৰে বা কিছু সংখ্যকে ইয়াক উচ্চাৰণ কৰিব নোৱাৰে, তেনেকুৱা ধৰণৰ কোনো শব্দ নাই। ই একেবাৰে সৰল আৰু কোমলতা শব্দৰ ব্যৱহাৰ হৈছে। আনহাতে বিষয়বস্তু অনুযায়ী ভাষাই গঢ় লয়, গতিকে লোকসাহিত্যৰ বিষয়বস্তু সকলোৱে চুব আৰু গাব পৰা। সেইদৰে ইয়াৰ ৰচনাভংগীও স্বাভাৱিকতে সৰল আৰু ইয়াৰ ৰচনাভংগীও অতিকৈ সৰল হয় যাতে সকলোৱে ইয়াক গাব পাৰে আৰু সকলোৱে ইয়াৰ মানে মুখে মুখে ইয়াক প্ৰচলন কৰিব পাৰে, অৰ্থাৎ ইয়াক সকলোৱে গাব পাৰে বা সকলো চহা লোকৰ মাজত যাতে ই জনপ্ৰিয়তা লাভ কৰে, সেইবাবে এই গীতসমূহ মুখে মুখে প্ৰচলিত হৈ আহিছে। লগতে ইয়াৰ ৰচনাভংগীও অতিকৈ সৰল, সেইবাবে ইয়াক কোৱা হৈছে যে লোকসাহিত্যসমূহ অতি সৰল হয়। 4 নম্বৰ বৈশিষ্ট্যটো হৈছে যে লোকসাহিত্যৰ এটা লক্ষণ হৈছে বিশ্বজনীনতা, অৰ্থাৎ লোকসাহিত্যৰ এটা অন্যতম প্ৰধান বৈশিষ্ট্য হৈছে বিশ্বজনীনতা, অৰ্থাৎ ই লোকসাহিত্য কি হয়, লোকসাহিত্যৰ যিসমূহ সুখ দুখ হৰ্ষ বিষাদ হৰ্ষ বিষাদ আৱেগ অনুভূতি দেখিবলৈ পোৱা যায়, সেইসমূহ বিশ্বৰ আন আন লোকসাহিত্যসমূহৰ মাজতো দেখিবলৈ পোৱা যায়। অৰ্থাৎ বিশ্বৰ আন আন স্থান কাল পাত্ৰভেদে বেলেগ ই কোনো ধৰণৰ নহয়, অৰ্থাৎ ই এই লোকসাহিত্য আন বিশ্বৰ সাহিত্যসমূহৰ দৰে একেই হয়। ইয়াত যিসমূহ সুখ দুখ হৰ্ষ বিষাদ দেখিবলৈ পোৱা যায়, ঠিক তেনেদৰে বিশ্বৰ আন লোকসাহিত্যসমূহৰ মাজতো এইবোৰ দেখিবলৈ পোৱা যে সেয়েহে লোকসাহিত্যক বিশ্বজনীনতা বুলি কোৱা হৈছে, অৰ্থাৎ স্থান কাল পাত্ৰভেদে ই কোনো ধৰণৰ বেলেগ নহয়। আনহাতে কৈছে যে সকলো গীততে বা সাহিত্যৰ অন্যান্য অংশত এই লক্ষণটো আৰোপ কৰিব নোৱাৰিলেও বহুতো প্ৰবচন সাধুকথা আৰু লোকবিশ্বাসত আন্তৰ্জাতিক ঐক্যৰ সুৰ শুনিবলৈ পোৱা যায়, অৰ্থাৎ কিছুমান গীতত যদি এই বৈশিষ্ট্যটো পৰিলক্ষিত নহয়ও কিন্তু প্ৰবচন সাধুকথাবোৰত বা প্ৰবচন সাধুকথাৰ লোকবিশ্বাসত কিন্তু দেখিবলৈ পোৱা যায়।
সেয়েহে কোৱা হৈছে যে সাধুকথাৰ লোকবিশ্বাসত আন্তৰ্জাতিক ঐক্যৰ সু শুনিবলৈ পোৱা যায়। সাধাৰণ মানুহৰ আৱেগ, অনুভূতি আৰু উৎসাহ একে হোৱাৰ বাবেই সাধাৰণ মানৱীয় অনুভূতিৰ গইনা লৈ ৰচনা কৰা সাহিত্যসমূহৰ মাজত স্বাভাৱিক মিল দেখা যায়। অৰ্থাৎ সাধাৰণ মানুহৰ যি আৱেগ অনুভূতি আছে, বিশ্বৰ সকলোবোৰ মানুহৰ আৱেগ অনুভূতি লৈ এইসমূহ ৰচিত হয়। গতিকে ইয়াৰ মাজত মিল দেখা যায়। বিশ্বৰ সকলো বিভিন্ন ঠাইৰ লগত লোক সাহিত্যৰ লগত বিশ্বৰ বিভিন্ন লোক সাহিত্যৰ লগত অসমীয়া লোক সাহিত্যৰ মিল দেখিবলৈ পোৱা যায়। সেইবাবে ইয়াক বিশ্বজনীনতা বুলি কোৱা হৈছে। আজিলৈ ইমানেই আছিল। আশা কৰোঁ আপোনালোকৰ অলপ হ'লেও সুবিধা হ'ব ভিডিঅ'টোৰ দ্বাৰা, আৰু পৰৱৰ্তী সময়ত মই লোক সাহিত্যৰ অসমীয়া লোক সাহিত্যৰ প্ৰকাৰসমূহৰ বিষয়ে বিতংভাৱে আলোচনা কৰিম, লগতে গীত মাতসমূহৰ বিষয়ে আলোচনা কৰিম। আজি এই ভিডিঅ'টো লোক সাহিত্যৰ প্ৰকাৰ আৰু বৈশিষ্ট্য, প্ৰকাৰৰ থূলমূল ধাৰণা এটা দিয়া হৈছে আৰু বৈশিষ্ট্যসমূহৰ বিষয়ে আলোচনা কৰা হৈছে। লগতে মোৰ আপোনালোকে যদি এই PPTটো চাব বিচাৰে, তেনেহ'লে মই টেলিগ্ৰাম গ্ৰুপত এইটো শ্বেয়াৰ কৰিম, আপোনালোকে তাত জইন হ'ব পাৰিব। টেলিগ্ৰামৰ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, গতিকে আপোনালোকে তাৰ পৰা চাই ল'ব, তাত গৈ টেলিগ্ৰামত চাই ল'ব। আৰু মই টেলিগ্ৰাম চেনেলটো খুলিছোঁ, বিভিন্ন ধৰণৰ প'ল শ্বেয়াৰ কৰিম বুলি মই ভাবিছোঁ। কিছুমান কুৱেশ্যন দিম আপোনালোকে, তেতিয়া কুৱেশ্যনবোৰো MCQবোৰো কৰি থাকিব পাৰিব। গতিকে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলটোত জইন হ'ব। আনহাতে মই বৈশিষ্ট্যসমূহৰ বিষয়ে কিছুমান যিসমূহ কিতাপত পাইছোঁ, সেই কিতাপসমূহৰ পৰা, মোৰ ওচৰত যি কেইখন কিতাপ আছে সেই কিতাপকেইখনৰ পৰা, অৰ্থাৎ সমীক্ষাত্মক ইতিবৃত্ত আৰু ৰূপৰেখা বাদ কৰিও যিকেইখন কিতাপৰ মোৰ ওচৰত আছে সেইকেইখনৰ পৰা মই বৈশিষ্ট্যসমূহ ফটো মাৰি আপোনালোকক PDF কৰি গ্ৰুপটোত শ্বেয়াৰ কৰিম। কিয়নো সকলোৱে সমীক্ষাত্মক ইতিবৃত্ত বা ৰূপৰেখাখনটো ল'বই লাগে ডিগ্ৰীত, কিন্তু সকলো কিতাপ লোৱাটো সম্ভৱ নহ'বও পাৰে। কিছুমানৰ পক্ষে মই সকলোৰে কথা ক'ব যোৱা নাই। কিছুমানৰ অলপ অসুবিধা হ'ব পাৰে, সেইবাবে মই সুবিধা অনুযায়ী আপোনালোকক PDFবোৰ শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম। আৰু মোৰ যদি ভিডিঅ'টো ভাল লাগিলে, তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। তেতিয়া মই অলপ হ'লেও মোৰ ভাল লাগিব। আনহাতে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলটো জইন কৰিব। ঠিক আছে, ধন্যবাদ।